10টা পইণ্ট জনাম তোমালোকক 10টা পইণ্ট যদি তোমালোকে পৰীক্ষা দিনাখনলৈকে যদি ফ'ল' কৰা আই এম চিয়'ৰ অৰ্থাৎ মই এখন চিয়'ৰ যে তোমালোকে পৰীক্ষাত এটা ভাল নম্বৰ স্ক'ৰ কৰিব পাৰিবা চ' ভিডিঅ'ত লাষ্টলৈকে চাই থাকিবা আৰু 10টা পইণ্ট ফ'ল' কৰিবা পৰীক্ষা দিয়াৰ আগত চ' ভিডিঅ'ৰ লাইকৰ টাৰ্গেট মাত্ৰ 50টা ৰাখিছোঁ 3টা ভিডিঅ' কমপ্লিট কৰিবা বুলি মই আশা ৰাখিছোঁ চ' আহা আজি আমাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ চ' প্ৰথম পইণ্টটো হৈছে যে অধ্যয়নৰ সময়সূচী তৈয়াৰ কৰা কি আৰু কেতিয়া অধ্যয়ন কৰিব লাগিব তাৰ পৰিকল্পনা কৰক চ' মৰমৰ বন্ধু বান্ধৱীসকল তোমালোকৰ যিমানকেইটা ছাবজেক্ট আছে তোমালোকে কেতিয়া কোনটো সময়ত পঢ়িব পাৰিবা কোনটো ছাবজেক্ট কৰিব পাৰিবা চ' তোমালোকে তেনেদৰে এখন সময়সূচী তৈয়াৰ কৰা চ' যিটো তোমালোকৰ ফেভৰেট ছাবজেক্ট হয় সেই ছাবজেক্ট তোমালোকে প্ৰথমতে পঢ়িবা তাৰপিছত তোমালোকে যিটো অলপমান ভাল লাগে নেক্সট যিটো ছাবজেক্ট ফেভৰেট আছিলে তাৰ তলৰ যিটো তোমালোকৰ খাপত থ'ব বিচাৰিছা সেই ছাবজেক্টটো তোমালোকে অধ্যয়ন কৰিবা তেনেদৰে তোমালোকে প্ৰত্যেকটো ছাবজেক্ট সময়ে সমানে ভগাব লাগিব আৰু সময়ে তোমালোকে অধ্যয়ন কৰিব লাগিব চ' তেনেদৰে তোমালোকে এখন সময়সূচী প্ৰস্তুত কৰিব লাগিব তাৰপাছত দ্বিতীয় পইণ্টটো হৈছে যে গুৰুত্বপূৰ্ণ বিষয়টো মনোনিৱেশ কৰা চ' মোৰ বন্ধুসকল তোমালোকৰ এটা পাঠ বা এটা যদি ছাবজেক্টৰ তোমালোকে দেখিবলৈ পাবা এটা চেপ্টাৰৰ যে এটা কিছুমান ইম্পৰ্টেণ্ট থাকে বা যিবোৰ নেকি বাৰে বাৰে তোমালোকৰ প্ৰিভিয়াছ ইয়েৰৰ প্ৰশ্ন পেপাৰত আহি পৰিছে বা যিবোৰ নেকি তোমালোকৰ ৰিপিট কুৱেশ্যন আহি থাকে চ' তেনেদৰে যিমানবোৰ তোমালোকে প্ৰশ্ন দেখিবলৈ পাইছা বা ইম্পৰ্টেণ্ট যিখিনি কৈছে তোমালোকৰ ছাৰসকলে বা বাইদেউসকলে চ' তোমালোকে সেইসমূহ বেছিকৈ তোমালোকে আয়ত্ব কৰিবলৈ চেষ্টা কৰিব লাগিব চ' 3 নম্বৰ পইণ্টটো হৈছে তোমালোকে প্ৰেক্টিছ কৰিব লাগিব চ' মোৰ বন্ধু বান্ধৱীসকল তোমালোকে যিমান পাৰা সিমান সম্ভৱ মডেল যিবোৰ কুৱেশ্যন পেপাৰ আছে বা তোমালোকৰ চিম্পল পেপাৰ যিমানবোৰ তোমালোকে আছে বা যদি তোমালোকৰ ওচৰত নাই তেনেহ'লে তোমালোকে অনলাইনত চাৰ্চ কৰা বিচৰা বা পুৰণা যিমানবোৰ প্ৰশ্ন কাকত তোমালোকৰ ওচৰত আছে বা যদি নাই তোমালোকে সেইবোৰ সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰা কিয়নো তোমালোকে ইয়াৰ দ্বাৰা তোমালোকে জানিব পাৰিবা যে তোমালোকৰ পৰীক্ষাত আচলতে কেনেধৰণৰ প্ৰশ্ন কাটে চ' তোমালোকে যিমান সম্ভৱ হয় তোমালোকে সিমান সম্ভৱ চিম্পল পেপাৰ মডেল কুৱেশ্যন পেপাৰ আৰু তোমালোকৰ প্ৰিভিয়াছ ইয়েৰৰ যিমানবোৰ প্ৰশ্ন আছে তোমালোকে সেইসমূহ কালেক্ট কৰিবৰ কাৰণে চেষ্টা কৰা আৰু লগতে তোমালোকৰ দুৰ্বল যিমানখিনি আছে তোমালোকে নিজে গম পাব পাৰিবা সেই চিম্পল পেপাৰবোৰ বা মডেল পেপাৰবোৰ বা তোমালোকৰ যিবোৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ আছে সেইসমূহ তোমালোকে যদি চোৱা তেনেহ'লে তোমালোকৰ দুৰ্বল কোনখিনি আছে তোমালোকে সেইখিনি চিনাক্ত কৰাত সুবিধা হ'ব তাৰ কাৰণে তোমালোকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ বা মডেল কুৱেশ্যন পেপাৰ চিম্পল কুৱেশ্যন পেপাৰ কৰিব লাগিব আৰু তোমালোকে তাত যিমানবোৰ প্ৰিভিয়াছ ইয়েৰৰ মষ্ট ইম্পৰ্টেণ্ট বা যিখিনি অতিৰিক্তকৈ ঘূৰাই বাৰে বাৰে আহি আছে তোমালোকে সেইসমূহ যদি অধ্যয়ন কৰা এইকেইটা সময়ত তেনেহ'লে তোমালোকৰ পৰীক্ষাত এটা ভাল নম্বৰ আহিব পাৰিব চ' তোমালোকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ চিম্পল পেপাৰ আৰু তোমালোকে মডেল কুৱেশ্যন পেপাৰ যদি পাৰা সম্ভৱ হয় তেনেহ'লে তোমালোকে বিচাৰা লগতে প্ৰি ফাইনেল এক্সামিনেশ্যনৰ বহুতকেইখন ডিষ্ট্ৰিক্টৰে পেপাৰ তোমালোকে যদি পাৰা সম্ভৱ হয় তোমালোকে বিচাৰা তোমালোকে অনলাইনতে ইজিলি পাই যাবা ইউটিউবত চাৰ্চ কৰিলে পাই যাবা গতিকে তোমালোকে সেইসমূহ প্ৰেক্টিছ কৰা বৰ্তমান সময়ত 4 নম্বৰৰ পইণ্টটো হৈছে সংগঠিত থাকক আপোনাৰ সকলো টোকা আৰু অধ্যয়নাৱলী কম অনুসৰি ৰাখক আৰু পঢ়াৰ আৰম্ভ কৰাৰ আগতে প্ৰয়োজনীয় সকলো বস্তু আছেনে নাই সেয়া নিশ্চিত কৰক চ' মোৰ বন্ধু বান্ধৱীসকল যিহেতু তোমালোকৰ ওচৰত বেছিকৈ সময় নাই গতিকে তোমালোকে সকলো বস্তু যিখিনি তোমালোকৰ পঢ়াৰ কাৰণে দৰকাৰী হয় স্কেল হওক পেন হওক তোমালোকৰ পেঞ্চিল হওক তোমালোকৰ যিমানখিনি দৰকাৰী বস্তু হয় সকলোখিনি তোমালোকৰ পঢ়া টেবুলত আনি পিনি থৈ দিয়া আৰু তোমালোকে চোৱা যে তাত কিবা এটা নাই নেকি তোমালোকৰ যিটো দৰকাৰ হ'ব পাৰে পঢ়া সময়ত গতিকে সেই যিমানবোৰ বস্তু আছে সকলোখিনি তোমালোকে কালেক্ট কৰি থোৱা কিন্তু তোমালোকে যদি উঠি যোৱা পঢ়াৰ সময়ত যদি পেন এটা যদি তোমাৰ ওচৰত টেবুলত নাই যদি তুমি সেইটো সময়তে উঠি যোৱা পেনটো বিচাৰি পিনি তেনেহ'লে তোমাৰ পঢ়াৰ যিটো গুৰুত্ব আছিলে বা তোমালোকৰ যিটো মন গৈ আছিলে পঢ়িবৰ কাৰণে সেই মন যোৱাটো বা সেই গুৰুত্বটো তোমালোকৰ নাইকিয়া হৈ পৰিব গতিকে তোমালোকে যিমানখিনি দৰকাৰী বস্তু আছে তোমালোকে সকলোখিনি সংগ্ৰহ কৰি থৈ দিয়া যাতে পঢ়া সময়ত তোমালোকে উঠি যাব দৰকাৰ নহয় 5 নম্বৰৰ পইণ্টটো হৈছে যে নিয়মিত বিৰতি লওক অধ্যয়নত দেখা গৈছে যে পঢ়াৰ সময়ত নিয়মিত বিৰতি লোৱাটো আপোনাৰ একাগ্ৰতা আৰু ধৰি ৰখা ক্ষমতা বৃদ্ধি কৰাত সহায় কৰিব পাৰে চ' মোৰ বন্ধু বান্ধৱীসকল যদি তোমালোকে একে লেঠাই বহুত সময়লৈকে পঢ়ি থাকা তেনেহ'লে তোমালোকৰ পঢ়িবলৈ মন নাযাব চ' তাৰ মাজে তোমালোকে এটা ব্ৰেক ল'ব লাগিব চ' তোমালোকে কি কৰিব পাৰা যিকোনো এটা টপিক বা যিকোনো এটা ছাবজেক্ট তোমালোকে 30 মিনিটছ পঢ়িবা তাৰে 5 মিনিট হ'ব তোমালোকে ৰেষ্ট ল'বা আৰু তাৰ পাছত তোমালোকে এটা নিউ ছাবজেক্ট পঢ়িবা চ' বুলি হ'ল 5 মিনিট যিটো সময় আছে সেই 5 মিনিট সময় তোমালোকে এটা গান শুনিব পাৰা যিটো তোমালোকৰ ভাল লাগে শুনি পিনি চ' তেনেধৰণে এটা 5 মিনিটৰ গান শুনিবা তাৰপাছত নহ'লে তোমালোকে অলপমান ব্যায়াম কৰিব পাৰা যদি তোমালোকে কৰা যদি তাৰপাছত যদি অন্য ছাবজেক্ট পঢ়া তেনেহ'লে তোমালোকৰ মাইণ্ডটো ফ্ৰেছ হ'ব আৰু তোমালোকে ভালদৰে অধ্যয়ন কৰিব পাৰিবা 6 নম্বৰৰ পইণ্টটো হৈছে যে ইতিবাচক হৈ থাকক নিজৰ ওপৰত বিশ্বাস ৰাখক আৰু অনুপ্ৰাণিত হৈ থাকক মনত ৰাখিব আপুনি বহুত কষ্ট কৰিছে আৰু কৰিব পাৰে চ' মোৰ বন্ধু বান্ধৱীসকল যিহেতু বৰ্তমান
সময়ত বহুত টাইম নাই তোমালোকৰ পৰীক্ষা লৈ গতিকে বহুত সংখ্যক বন্ধু বান্ধৱীয়ে নিজৰ ওপৰত বিশ্বাস যিটো আছিলে সেই বিশ্বাসটো হেৰুৱাই পেলাইছে চ' মোৰ বন্ধু বান্ধৱীসকল বিশ্বাস বা যিটো তোমালোকৰ অনুপ্ৰাণিত হৈ থকা শক্তি আছিলে সেইটো তোমালোকে কেতিয়াও আঁতৰাই নিদিবা নিজৰ ওপৰত তোমালোকে বিশ্বাস ৰাখা আৰু অনুপ্ৰাণিত হৈ থাকা 7 নম্বৰৰ পইণ্টটো হৈছে নিয়মিতভাৱে পুনৰীক্ষণ কৰা চ' মোৰ বন্ধু বান্ধৱীসকল তোমালোকে আগদিনাখন যিখিনি পঢ়িলা বা তোমালোকে আজি যিখিনি পঢ়িলা সেইখিনি পাছদিনাখন তোমালোকে ৰিভিজন কৰিব লাগিব অৰ্থাৎ তোমালোকে সেইখিনি কি পঢ়িলা কি মুখস্থ হ'ল যিখিনি তোমালোকে পঢ়িছিলা ভালদৰে বা যিখিনি মুখস্থ কৰিছিলা সেইখিনি তোমালোকে পাছদিনাখন তোমালোকে চাবা ৰিভিজন কৰিবা যে মোৰ এইখিনি মুখস্থ হ'ল নে নাই হোৱা চ' তোমালোকে যদি তেনেদৰে কৰা তেনেহ'লে পৰীক্ষা সময়ত তোমালোকৰ মনত পেলোৱা অতি সহজ হৈ পৰিব আৰু তোমালোকে অতি সহজতে যিকোনো এটা টপিক বা যিকোনো এটা কথা তোমালোকে ভালদৰে লিখিব পাৰিবা আৰু পৰীক্ষাত এটা ভাল নম্বৰ স্কোৰ কৰিব পাৰিবা 8 নম্বৰৰ পইণ্টটো হৈছে পৰ্যাপ্ত পৰিমাণে টোপনি লওক মোৰ বন্ধু বান্ধৱীসকল বৰ্তমান যিহেতু তোমালোকৰ ওচৰত বেছি টাইম নাই গতিকে বহুত সংখ্যক বন্ধু বান্ধৱীয়ে কি কৰে গোটেই দিনটোৱে তেওঁলোকে পঢ়ি থাকে মাত্ৰ 2 ঘণ্টা 3 ঘণ্টা তেওঁলোকে শুবৰ কাৰণে চেষ্টা কৰে আৰু এইটো একেবাৰে ভুল পইণ্ট বুলি মই তোমালোকক ক'ব বিচাৰিছোঁ তোমালোকে কমেও 6 ঘণ্টাৰ পৰা 8 ঘণ্টা সময় হোৱা মোৰ বন্ধু বান্ধৱীসকল তোমালোকৰ মাইণ্ডটো ৰেষ্ট হ'বৰ কাৰণে বা তোমালোকৰ যিখিনি তোমালোকে আয়ত্ত কৰিলে যিখিনি তোমালোকে পঢ়িলে সেইসমূহ ভালদৰে তোমালোকৰ মাইণ্ডত ফিক্স হ'বৰ কাৰণে তোমালোকক অলপমান সময়ৰ প্ৰয়োজন হয় গতিকে তোমালোকে মেক্সিমাম 6 ঘণ্টাৰ পৰা 8 ঘণ্টা সময় নিতৌ শুব লাগিব চ' যদি তোমালোকে 8 ঘণ্টা বা 6 ঘণ্টা সময় যদি নোহোৱা তোমালোকৰ মাইণ্ডটো ফ্ৰেছ হৈ নাথাকিব আৰু তোমালোকে ভালদৰে অধ্যয়ন কৰিব নোৱাৰিবা তোমালোকৰ পঢ়িবলৈও মন নোযোৱা হৈ পৰিব গতিকে তোমালোকে নিশ্চয় 8 ঘণ্টাৰ পৰা 6 ঘণ্টা সময় নিশ্চয় হ'বা 9 নম্বৰ পইণ্টটো হৈছে যে হাইড্ৰেট হৈ থাকক মোৰ বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত যদি তোমালোকে প্ৰচুৰ পৰিমাণে পানী খোৱা আৰু যদি স্বাস্থ্যসন্মত খাদ্যসমূহ বস্তু তোমালোকে সেৱন কৰা অৰ্থাৎ যদি তোমালোকে খোৱা তেনে তোমালোকৰ কাৰণে ভাল হ'ব কিয়নো মোৰ বন্ধু বান্ধৱীসকল তোমালোকৰ মনটো ভাল হৈ থাকিব সেয়েহে তোমালোকে প্ৰচুৰ পৰিমাণে পানী খাবা আৰু স্বাস্থ্যসন্মত খাদ্যসমূহ সেৱন কৰিবা 10 নম্বৰ পইণ্টটো হৈছে যে শান্ত হৈ থাকক চ' পৰীক্ষা সময়ত তোমালোকে এটা দীঘলকৈ উশাহ ল'বা আৰু শান্ত হৈ থাকিবা মনত ৰাখিবা তুমি ভালদৰে প্ৰস্তুতি চলাইছা পৰীক্ষাৰ কাৰণে আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হ'বৰ কাৰণে তুমি সম্পূৰ্ণৰূপে সাজু হৈছা গতিকে এই 10টা পইণ্টে আছিল যি 10টা পইণ্ট যদি তোমালোকে ফ'ল' কৰা পৰীক্ষাৰ আগত তেনেহ'লে চিয়'ৰ তোমালোকে পৰীক্ষা এটা ভাল নম্বৰ স্ক'ৰ কৰিব পাৰিবা বাকী মোৰ ফালৰ পৰা তোমালোক সকলোকে পৰীক্ষা শুভেচ্ছা জ্ঞাপন কৰিছোঁ নেক্সট ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ জয় অসম মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় অসম